ইউটিউব চ্যানেলৰ নতুন এটা ভিডিওলৈ স্বাগতম জনাইছো মই প্ৰায় ভিডিও পিছফালে কৰোঁ মানে আগফালে আমাৰ একদম গাড়ীৰ মানে সাউণ্ডৰ কাৰণে একদম মানে সাউণ্ড কোৱালিটিটো একদম বেয়া হৈ যায় সেইকাৰণে যিমান পাৰোঁ মই পাছফালে ভিডিও কৰোঁ পাছফালে মই ইটো সিটো পৰেও আজি বতৰটো ঢেলেকা আৰু ৰাতিপুৱাৰ পৰা ইটো কৰা সিটো কৰা আজৰিয়ে পোৱা নাই ভিডিঅ' আৰম্ভ কৰিবলৈ কেইদিনমান হৈছে মই ৰেগুলাৰকৈ ভিডিঅ' দিবও পৰা নাই আৰু মানে বহুত প্ৰব্লেম পিছত আপোনালোকৰ লগত আলোচনা কৰিম দেউতাও অসুস্থ আমাৰ বা ঘৰলৈও বাৰে বাৰে মানে ঘনে ঘনে যা গৈ থাকিবলগীয়া হৈছে আকৌ সঞ্জুৰ ইমান গাটো ভাল নহয় সি আজি স্কুল নগ'লেই বাৰু তাকে এতিয়া চাহ খাবলৈ কেক এটা বনাওঁ সুজিৰ কেক বিস্কুটবিলাক কিমান খাব আৰু আমনি লাগি গৈছে তাকে কেক এটা বনাওঁ আৰু নেমু অলপমান মানে নিমখত দি থোৱা আছিলে বহুদিনেই হ'ল নিমু নিমখত ঘৰৰে ডাঙৰ ডাঙৰ কাজি নেমু ছিডলেছ তাকে কাজি নেমু অলপমান আকৌ ডাঙৰ ডাঙৰকৈ মানে ঘৰৰে আদা দি ৰৈছিলে আদা অলপমানো বাকৰি গুচাই মানে নিমখত নেমুৰ লগতে দি থৈছিলোঁ সেইখিনিও অকণমান পিহনাত মাৰি থৈ আহিছোঁ ভিডিঅ' কৰালৈ বাটেই নাচালোঁ আৰু আজৰি যেতিয়াই সময় পাওঁ তেতিয়াই কামটো কৰি দিওঁ যে সেইকাৰণে শ্বুট কৰিবলৈ নহয়েই তাকে আজি নেমু আচাৰকণো ভৰাম আৰু চুজি কেক এটাও বনাওঁ তাকে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোককো অকণ অকণ যিমান পাৰোঁ দেখাওঁ আৰু এতিয়া 11:30 হ'লেই ভাত বনাব হ'লেই এওঁ চেণ্টাৰলৈ গৈছে সঞ্জু আজি স্কুল নগৈ আজি স্কুল নগ'ল সি শুই আছে তাকে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ আৰু আপোনালোককো দেখাই যাম বনাবলৈ এয়া এক কাপ চেনি লৈছোঁ গুড়া কৰি লৈছোঁ আৰু এইটো চুজি চুজিটো মিহি দানাৰে কিন্তু মই মিক্সিত অকণমান মাৰি লৈছোঁ আৰু এইখিনি এইটো জোখৰে এক বাতি এয়া ময়দা লৈছোঁ দৈ লৈছোঁ এগলেছ কেক বনাম আৰু অকণমান গাখীৰত য়েল্ল' কালাৰ দি লৈছোঁ আৰু ফ্লেভাৰৰ কাৰণে এই কেওৰা এচেঞ্চটো দিম আৰু ৰিফাইন আৰু প্ৰেছাৰ কুকাৰতে বনাম যেতিয়া এনেকুৱা প্ৰেছাৰ কুকাৰৰ এইটো বাতি মোৰ পুৰণা প্ৰেছাৰ কুকাৰে বাতি কিন্তু এইটো মই কেক বনাই ভাল পাওঁ এইখিনি বাটাৰ পেপাৰ পেপাৰ এখন পাৰি ইয়াত মই গ্ৰিজ কৰি থৈছোঁ এয়া অইলেৰে এতিয়া এইখিনি বেটাৰখিনি মই গলোঁ এতিয়া মিক্সিৰ এনেকুৱা বাতি এটা লৈছোঁ তাত মই চেনিখিনি দি দিছোঁ চেনিখিনি মই গুড়া কৰিয়ে লৈছিলোঁ বাৰু আৰু এইটো কাপৰ চেনি দিয়া এক কাপৰে আধা কাপ এয়া ৰিফাইন অইল দিছোঁ মই আৰু আধা কাপ এয়া দৈ দৈটো টেঙা হ'ব নালাগে খালি এয়া অকণমান গাখীৰত এক চামুচমান ফুড কালাৰ দি দিছোঁ কেওৰা এচেঞ্চ দিম অকণমান এয়া এক সৰু চামুচৰ এক চামুচ এইটো ডাঙৰ চামুচৰ আধা চামুচ হৈছে আৰু দি দিছোঁ অকণমান নিমখ সোৱাদটো বেলেঞ্চ হ'বৰ কাৰণে আৰু আধা কাপ গৰু গাখীৰ দিছোঁ এয়া দৰকাৰ পৰিলে গাখীৰ পিছত আৰু অকণমান দিম আৰু এতিয়া এইখিনি মই মিক্সিত মাৰি দিওঁ মিক্সিত গোটেইখিনি মাৰি আনিলোঁ বেটাৰটো এয়া এতিয়া বাতি এটাত এইখিনি গোটেইখিনি উলিয়াই লওঁ এইখিনি বাতিটোত উলিয়ালোঁ উলিয়াই দিলোঁ তাতে এতিয়া মই এয়া চুজিখিনি দি দিছোঁ ময়দাখিনি কমাই কমাই দিম এইখিনি ময়দা দি দিলোঁ আৰু এতিয়া মই ইয়াত বেকিং পাউডাৰ ডেৰ চামুচমান দি দিছোঁ ডেৰ চামুচ বেকিং পাউডাৰ চ'ডা এয়া আধা চামুচতকৈ অকণমান কম এতিয়া বেটাৰখিনি লাহে লাহে এটা ডাইৰেকশ্যনতে গোটেইখিনি মিক্স কৰি ল'ম বেটাৰখিনি মিক্স কৰা পূৰা হৈ গ'ল ইয়াত অলপ গাখীৰ লাগিব এতিয়া বেটাৰটো অলপ ডাঠ হৈ আছে বেটাৰটো এয়া মোৰ গোলা হৈ গ'ল এইটো জোখত থ'লেই হ'ব এই এইটো জোখত পৰিব লাগিব তেতিয়া চুজি কেকটো মানে যিমানেই হেৰি হওক ফুলি যায় সেইকাৰণে অলপ পনীয়াকৈ গুলিব লাগে একেবাৰে ডাঠ কৰিলে কেকটো ভাল নহয় এতিয়া মই কেকৰ কেক টিনটোত বেটাৰখিনি দি দিম এইখিনি কেক টিনটোত ভৰাই দিলোঁ অলপ টেপ কৰি দিওঁ কুকাৰ এটা গেছত বহাই দিছোঁ আৰু ঢাকনাখন লগাই মই এইটো প্ৰিহিট কৰি থৈছিলোঁ তলত নিমখ দিছোঁ ষ্টেণ্ড এডাল বহাই দিছোঁ আৰু ফ্লেমটো একেবাৰে ল' ফ্লেমত দিছোঁ এতিয়া পূৰা গৰম হৈছে এতিয়া বাতিটো লাহেকৈ ইয়াত ভৰাই দিম পূৰা টাফ হৈছে একদম প্ৰিহিট কৰি থৈছোঁ বাতিটো বহাই দিছোঁ এতিয়া ঢাকনাখন লগাই দিম প্ৰায় 15 মিনিটৰ পাছত মই চেক কৰিম
এটা ঢাকনাখন মাই দিছো আৰু এই চিডিটো উলিয়াই দিছো কেকটো বহাই ললো বহাই লৈ বাসনখিনি এইখিনি বাসন বাসনখিনি ধুই লৈ কেকটো বহুয়া হল আৰু এতিয়া বলকছন আঠফালে যাও আঠফালে গৈ নেমুখিনি কিনেক অৱস্থা হৈ আছে চাই আহো ৰুদতে নেমুখিনি দিছিলু হৈছে আৰু এইখিনি নেমু দেখিছ না এইখিনি পুৰা কাজি নেমু পুৰা নিমখত পুৰা উলিয়ালো এইখিনি আৰু এইখিনি আদা এইখিনিও নিমখত দি আদা এয়া পিহনাত ৰোকাটো দেখাব নহল আৰু এতিয়া এইখিনি আচাৰখিনি নেমুখিনি সৰু সৰুকৈ কাটি ল'ম কাটি পেলাই আচাৰ বনাম আৰু হেল্ল' এভৰি ওৱান নেমুকণ আচাৰ বনাই ল'ম বুলি ভাবিছিলোঁ ঘড়ীটো চাইছোঁ প্ৰায় এটাই বাজিলে এতিয়া আৰু নেমু আচাৰকণ বনালে অকণ দেৰি হৈ যাব নেমু আচাৰখিনি অকণমান আবেলি পৰত বনাওঁ এতিয়া ধুমধাম ভাতৰ ওচৰলৈ আহিছোঁ কেকটো হৈছে আৰু অকণমান চাই আহিছোঁ আৰু দহ মিনিটমান হ'লে কেকটো হৈ যাব তাৰপাছত ভাতৰ যোগাৰত লাগিছোঁ আৰু ধুমধাম আৰু চিম্পুলকৈ বনাম আজি সৰু সৰু মাছ কেইটামান আনিছে তাৰে এয়া বনাওঁ এয়া একদম গাঁৱলীয়া লাও দিছিলে একদম কোমলীয়া তাৰে এফাল কুটি লৈছোঁ এয়া আৰু লাওৰ বাকলিটো আপোনালোকে ভাজি খাইনে নাই নেখায় ডাঠকৈ এয়া বাকলিটো এয়া থৈছোঁ এইটো আলুৰ লগত ভাজিম আৰু কাচকল ভাজিম তেনেকৈ এয়া অকণ তৰকাৰী বনাম আৰু এনেকৈ আজি দুপৰীয়া সাজ খাম এইটো চকচোন কেকটো চুজি কেক ধুনীয়াকৈ ফাটি গৈছে আৰু চেক কৰি চাম মই কলা এডাল দি চাফা হৈয়ে ওলাইছে বাৰু অকণমান লাগে আৰু অকণমান লাগে অকণমান এতিয়া চব্জিখিনি কাটি মেলি লওঁ কিমান কৰিব আৰু ভাগৰে লাগি ঘৰখনত দিনটো কাম কৰোঁতে কৰোঁতে কোনোবাদিনা মানে ভিডিঅ' কৰিবলৈ সময়েই নোপোৱা নিচিনা হৈ যাওঁ মোৰ মানে আজিকালি কাম কৰা মানুহ বিচাৰি পাবলৈ নাই কি ক'ব এজনী আনোহে দুদিনমান থাকে আকৌ যায় আৰু হাজিৰাকৈ লগাবলৈ হ'লেও কাম কৰা মানুহ মানে নোপোৱাই হৈছোঁ এতিয়া যি পাৰোঁ নিজেই কৰোঁ আৰু ঠাণ্ডা আহিছে এতিয়া বিষ কোষবিলাক আৰু উকাবহে মানুহৰ এতিয়া ধুমধাম এয়া চব্জিখিনি মই কাটি মেলি লওঁ কাটি মেলি ভাতকেইটা বনাম তাৰপাছত আপোনালোকক আকৌ লগ পাম ভিডিঅ'টো চাই থাকিব শেষলৈ তো আমাৰ ঠাণ্ডা হৈ গ'ল কিনাৰটো এই ছাইডটো এৰিয়ে দিছে কিনাৰটো এৰুৱাবই নালাগে ধুনীয়াকৈ এৰি দিছে এতিয়া মই প্লেট এখনত উলিয়াই লওঁ ধুনীয়াকৈ ওলাই আহিব এৰি আহিলে ধুনীয়াকৈ পেপাৰখন এৰুৱাই দিওঁ দেখিছেনে ধুনীয়াকৈ একদম পুৰা কোমল হৈছে একেবাৰে অলপ অলপ গৰম হৈ আছে ধুনীয়াকৈ কেক চুজি দি বনোৱা কেক মই অকণমান কাটি লওঁ গৰম ধোঁৱা ওলাই আছে চাওক কি ধুনীয়া স্পঞ্জি এয়া এয়া দেখিছেনে কিমান একদম চিম্পুলভাৱে চুজি আৰু চুজি সৰহকৈ দিছোঁ আৰু ময়দাটো কমাই দিছোঁ চুজি আৰু ময়দাৰে বনোৱা কেক কিন্তু চুজিটো বেছি আছে আৰু এগলেছ কেক আপোনালোকেও ট্ৰাই কৰি চাব আৰু চাহৰ লগত খাবলৈ আবেলি সময় হওক সন্ধিয়া হওক এতিয়া ঘৰতে বনোৱা কেক যেতিয়া আৰু ইমান ধুনীয়া হৈছে ধুনীয়াকৈ সিজিছে এয়া আৰু একদম স্পঞ্জি হৈছে আপোনালোকেও ট্ৰাই কৰি চাব ৰেচিপিটো যদি ভাল পায় লাইক এটা কৰিব মোক কমেণ্ট যোগে জনাব লাও বাকলি আলুৰে ভাজি তেল অকণ খালি বেছিকৈ দিব লাগে এইটো মানে ভাজিটো শুকান ভাজিটো খাই কম জুইত ভাজিব লাগে বৰ ধুনীয়া টেষ্টি হয় আৰু ইফালে লাও তৰকাৰী বহাইছোঁ আৰু মানে কিনা লাওবিলাক আজিকালি খুব মানে বজাৰৰ সাৰ দিয়া সেইকাৰণে সেয়া সাৰ দিয়া লাওবিলাক খালে অপকাৰো কৰে মাজতে বজাৰৰ পৰা লাও এটা আনিছিলে এফাল খোৱাৰ পিছত এফাল থৈ দিলোঁ টোটোৰা পৰি গ'ল মানে কি মেডিচিন মাৰিছে তাত এইবিলাক খালে অপকাৰো কৰে আৰু আজিকালি মানুহৰ যি হয় পেটৰ মানে বেমাৰ আৰু অকণমানতে গেছ হয় সেইকাৰণে আজি মানে আমাৰ চাপৰিৰ মইনাই মইনাই কোমলীয়া লাও এটা আনি দিলে সেইকাৰণে বাকলিও পেলাই দিয়া নাই আৰু বাকলিকে ভাজিছোঁ আপোনালোকেও বাকলি যদি পেলাই দিয়ে এনেকৈ কোমলীয়া ঘৰুৱা লাও হ'লে বাকলি এনেকৈ খাবচোন বহুত টেষ্টি লাগে এতিয়া মোৰ এয়া ভাজিটো হৈছেই ভাজি হৈ গৈছে আৰু ইফালে লাও তৰকাৰীটো বনাই আছোঁ আৰু লাও তৰকাৰী এটা হেৰি বহাই দিয়াৰ পাছতেই যদি গলিয়ন হৈ আহে জানিব লাগিব লাওটো মানে গাঁৱলীয়া লাও এইটো গাঁৱলীয়া লাও সেইকাৰণে মই গোটা জলকীয়া বাবাকে জলকীয়া নাখায় সেইকাৰণে দুটা পেলাই দিছোঁ ভাঙি দিম আৰু মাছ দিয়াৰ পাছত
কেটা পাইছো সঞ্জুকু বাবাকো খাব মাতিছো আজি কল পাতত খাম ভাত এয়া রাতি মাংস তরকারি আছে রাতি তাকে সঞ্জুকু দিছো আমালো হে কল পাতত বাহিছো এটা ভাত কেটা খাই লও তার পর তাকো আপনালোক লগ পাম ভিডিওটো চাই থাকিব শেষ লৈ ভাত খাই উঠি বাসন বর্তন ধুই পখালি এতিয়া আগফালে বারান্দাত বহিছো নেমুখিনি কাটি আচারখিনি ভরাই লও গুটেখিনি কটা হৈ গল আৰু এখিনি আদাও শুকাইছে আৰু এখিনি প্ৰায় 1 ঘণ্টাই লাগিলে মৰি খোবা কাটোতে গৰম কৰিছো ইয়াত কালজিৰা আৰু পাঁচফোৰণ দি দিছো এখিনি ঠাণ্ডা হক তেলখিনি আমাৰ অকমান ঠাণ্ডা হৈ গল ঠাণ্ডা হওঁতে ইয়াত মই দুমুঠিমান চেনি দিলো আৰু ইয়া জলকীয়া ভোট জলকীয়া গোটা জলকীয়া এখিনি মই নিমখত দি থৈছিলো এনেকে মই নিমখত দি থওঁ ইয়াৰে অলপমান দি পেলাই এখিনিও ভাঙি দিলো ভাঙি দি জলকীয়াৰ গুড়া দিলো দি মেলি এখিনি ঠাণ্ডা হৈছে এতিয়া অলপ আছে এবাৰ গৰম বেছিও ঠাণ্ডা হোৱা নাই এতিয়া মই এই ৰুকি লোৱা আদাখিনি ইয়াত দি দিম যিখিনি নিমখত দিয়া আদা আছিলে ৰুকি লৈছিলোঁ এইখিনি গোটেইখিনি দি দিছোঁ ভিডিঅ'টো গোটেই দীঘল হৈ যাব সেইকাৰণে মই এইটো যে দেখুওৱা নাই আৰু সংক্ষেপেৰে দেখাইছোঁ অকণমান এতিয়া এইখিনি আদাখিনিও ইয়াত দি দিলোঁ আৰু নিমখ দিয়াৰ প্ৰয়োজন নাই নিমখত দিয়া নেমু যেতিয়া এতিয়া মই এইখিনি নেমুখিনিত গোটেই মচলাখিনি ইয়াত বাকি দিম তেলখিনি মচলা দিয়া নাই এতিয়ালৈকে বাৰু তেলখিনি দৰকাৰ পৰিলে তেল আৰু অলপ দিম মই পিছত এতিয়া এইখিনি গোটেইখিনি ইয়াত বাকি দিলোঁ তেলখিনি আদাখিনি দিয়াৰ পাছত এতিয়া মই গুড়া মচলাখিনি গোটেইখিনি দি দিছোঁ গুড়া মচলাত আছে জিৰা ধনিয়া আৰু বগা সৰিহ আৰু পাঁচফোৰণ তাৰপিছত পাণ মচলা চব গুটি এইখিনি গোটেইখিনি মই কম জুইত ভাজি লৈছোঁ অকণ ধুনীয়া গোন্ধ এটা ওলোৱালৈকে তাৰপিছত এইখিনি গোটেইখিনি মিক্স কৰি দিম এইখিনি পাত্ৰটো মোৰ অলপ সৰু হৈছে সেইকাৰণে মই বেলেগ এটা চৰিয়াত আৰু অলপ কমাই লওঁ হেল্ল' এভৰিওৱান আচাৰখিনি বনাই মানে ভালকৈ সনাই নহ'ল সন্ধিয়া লাগিল ধুনা থাকি দিবলৈ হ'ল তাকে লৰালৰিকৈ আচাৰ আচাৰতে থৈ পেলাই মই ধুমধাম গা ধুবলৈ গ'লোঁ গা ধুই ফ্ৰেছ হৈ লৈ ইয়াত ধুমধাম হ'ল আৰু আচাৰখিনি বনোৱা এইখিনি খালি বৈয়ামত ভৰাবলৈ বাকী আছে আৰু এয়া চাওকচোন এইখিনি আচাৰ পূৰা ভোট জলকীয়া ঘৰৰ জলকীয়া মানে জলকীয়াটো চব আচাৰ আচাৰ মোৰ পূৰা 5 কেজি মানেই হ'ব সম্ভৱ মানে 5 কেজি নহ'লেও 4 কেজিমান হ'ব পূৰা তেলটো অকণ কমকৈ দিয়া আছে তলত তেল আছে আৰু এয়া তাকে এইখিনি আৰু এইখিনি পাক উঠাৰ কোনো কথাই নাই নিমখত দিয়া নেমু যেতিয়া এইটো পাক উঠিবই নালাগে লগে লগে খাব পৰা যাব আৰু এইখিনি আচাৰ মই ঘৰত নেমু নিমখত দি থোৱা আছিল কাৰণে বনাইছোঁ এয়া মোৰ নেমু আচাৰ ৰেডি আৰু এতিয়া এইখিনি বটলত ভৰাই থ'লে আৰু পূৰা মানে বহুত দিনলৈকে খাব পৰা যাব তাতে নিমখৰ দিয়া নেমু মাজে মাজে ৰ'দত দিলেই হৈ যাব এভৰিওৱান ধুমধাম আচাৰকণ ভৰাই থৈ আৰু এতিয়া ওলাই মেলি আহিছোঁ এতিয়া চেণ্টাৰলৈ যাওঁ বজাৰ কেইটামান কৰিবলগীয়া আছে আৰু বেমাৰী দুজনৰ খবৰ কৰিবলগীয়া হৈও আছে তালৈ যাওঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ আজিৰ যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আকৌ এটা নতুন ভিডিঅ' বা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ।